নমস্কাৰ ঘৰত থকা এনেকুৱা কিছুমান পেলনীয়া কাঠৰ টুকুৰা বা এনেকুৱা ধৰণৰ বস্তুৰ পৰা আমি কিছুমান দৰকাৰী বস্তু বনাব পাৰোঁ তাকে আজি কিবা এটা বনাম বুলি ভাবিছোঁ তাকে চাওঁচোন কি বনাব পাৰোঁ ভিডিঅ'টো আপোনালোকে মন কৰিব দেওবাৰৰ এই আজৰি সময়বোৰত এনে কিছুমান কাম কৰি ভাল লাগে চাওঁ আজি পাৰিলে এটা বাৰ্ড হাউচকে সাজি দেখাওঁ আপোনালোকক সৰু কম খৰচতে মানে জাষ্ট বেছি বস্তু দৰকাৰ নাই আপোনাৰ দৰকাৰী বস্তুকেইটা হৈছে হাতুৰীডাল লাগিব হাতুৰী গজাল আৰু এনেই কাঠৰ টুকুৰা কিছুমান আছিলে সেইবোৰ মিলাই পেলাই আমি বনাই চাওঁ কেনেকুৱা হয় এনেদৰে সাজি উলিওৱা চৰাই ঘৰবোৰ আমি বাগিচাৰ বিভিন্ন কোণত ৰাখিব পাৰোঁ আৰু বাগিচাৰ সৌন্দৰ্য বৃদ্ধি হোৱাৰ লগতে এনে ঘৰবোৰ তাৰমানে চৰাইও ব্যৱহাৰ কৰে আৰু ঘৰলৈ অনায়াসে চৰাই আগমন ঘটাব পৰা যায় যদি ভিডিঅ'টো চাই ভাল লাগিল আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে মই এনে কিছুমান ভিডিঅ' মাজে মাজে বনাই থাকোঁ আৰু বিশেষকৈ চৰাই ৰিলেটেড বস্তুৱে বনাই থাকোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।